Hi friends, welcome back to my YouTube channel Service MB. Today I am shooting a video on Dangor Kotha. It's a basic trick in English. It is our preposition. Preposition or it is a horror trick. It is a victim. Our horror trick or Jodiote, 2 minute trick or Jodiote, the Dangor Kothami. Can you go more to Hiboro? Ahsomi, Arambogoro. আৰু খুব সুন্দৰ টপিক হয় আপোনালোকৰ ভিডিওটো একদম নচোৱাব নেৰিব ভিডিওটো সেইকলৈকে চাব অলপ সময় খৰচ কৰক ডাঙৰ কথা হ'ক আহক আমি আৰম্ভ কৰোঁ হয় মই ইয়াতে এটা বাক্য লিখিছোঁ এইখানি বাক্য থাকে আপোনালোকে বুজি নাপাব কি বাক্য লিখিছোঁ অসমীয়াত লিখিছোঁ শব্দকেইটা নিশ্চয় অলপ পঢ়িব পাৰিছে কিন্তু মোক কৈ দিছোঁ অবে ডুবানি অদে ফয় ইয়া জি আমি এটা শব্দ বনাইছো এই শব্দবিলাকৰ কোনো আসলে অর্থ প্রকাশ কৰা নাই ই মানে জাস্ট এটা সিম্পল ট্রিক হয় আর এই ট্রিকটোৰ জৰিয়তে আমি এটা প্রিপজিশনৰ ডাঙৰ কথাটা শিকিব পাৰি ইয়াত মই আপোনালোকক আমাৰ যিটো ডাই এই ডাই ভাগটো আছে এই ডাই ভাগটোৰ লগত কি কি প্ৰিপজিচন বহে আৰু সেই প্ৰিপজিচন কেইটা কেতিয়া কোনটো ক্ষেত্ৰত বহে সেই কথাটো ইয়াৰ দ্বাৰা বুজাব বিচাৰিছো আপোনালোকে যিমান পাৰে লাইনটো দুবাৰ তিনিবাৰ আওৰাই মনত ৰাখিবলৈ ট্ৰাই কৰক যে অবে ডুবানি ফলে ফয় ইমান কথা মনত ৰাখি ৰাখো এইটো মনত নাথাকিবনে নিশ্চয় থাকিব গতিকে কি হৈছে অবে অ মানে ডাই ডাইটোৰ আচলতে ডাই যেতিয়া মৃত্যু যেতিয়া হৈ গ'ল এইটো ডাই ধুই যাব আৰু অ মানে অৰ্থাৎ ডাইট অ কেতিয়া হয় যেতিয়া আমি মানে যেতিয়া বেমাৰত কোনো এজন ব্যক্তিৰ মৃত্যু হয় বেমাৰত যেতিয়া কোনো ব্যক্তিৰ মৃত্যু হয় তেতিয়া আমি ডাই ভাৰ্বৰ লগত অক প্ৰিপজিচনটো দিওঁ নেক্সট আহে হ্ৰস্বই এইটোৱে আমাৰ কি বুজাইছে এইটো হৈছে আমাৰ ডাইড ইন মানে ডাইড ভাৰ্বটোত ইন কেতিয়া বহিব যেতিয়া ডু মানে দুৰ্ঘটনা কোনো এক্সিডেণ্টত যদি মৰে তেতিয়া আমাৰ এইটো কি হয় ডাইড ইনটো দিব লাগে নেক্সট আহিলে বা বা মানে হৈছে ডাইড বাই কেতিয়া আমি ডাইডলৰ বাইটো দিম যেতিয়া নি নি মানে হৈছে কি নিজে নিজে মৰা অৰ্থাৎ যেতিয়া নিজে নিজে মৰিব বাই টেকিং পজিশ্যন চুইচাইড এইবিলাক যেতিয়া হ'ব তেতিয়া নিজে নিজে মৰিলে আমি কি দিব লাগিব ডাই বাই দিব লাগিব অৰ্থাৎ বাই প্ৰিপজিচনটো কেতিয়া বহিব নেক্সট হ এইটো হৈছে ডাই হৰটো কেতিয়া বহিব যেতিয়া দে অৰ্থাৎ দেশৰ হকে দেশৰ হকে যদি কোনোবাই মৰে তেতিয়া আমাৰ ডাইত হৰ দিব লাগিব নেক্সট ফ্ৰ মানে হৈছে ফ্ৰম ডাইট ফ্ৰম ফ্ৰমটো কেতিয়া হয় যেতিয়া অ মানে অন্য কাৰণত মৰে এতিয়া অন্য কাৰণ মানে কেনেকুৱা অন্য কাৰণ মানে ধৰক অভাৰ ইটিং অভাৰ শ্লিপিং অভাৰ ৱৰ্কিং এইবিলাক অন্য কাৰণ হ'ব গতিকে আমি চেণ্টেঞ্চ এটা পঢ়ি গম পাই যাম সেই চেণ্টেঞ্চটোত কোনটো প্ৰিপজিচন বহে গতিকে ভাবিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে যদি ভাল লাগিছে তেনেহ'লে এইটো মনত ৰাখি থ'ব তেতিয়া কামতো আহিব আৰু যদি একদম ভাল লাগিছে তেতিয়া সেই লাইকটো কৰিব নহ'লে লাইকো নকৰিব বাৰু একো নাই যিছে যে মোক ফিডবেক এটা পাম বুলি আশা থাকিল কমেণ্ট কৰি জনাব কেনেবালে আৰু লগতে নিজৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব ধন্যবাদ থেংকছ ফৰ ৱাটচিং এণ্ড বাই বাই